নমস্কার, স্বাগতম। আপুনি চাই আছে অপরাধনামা। প্রথমে গুয়াহাটির খবর। গুয়াহাটি মহানগরীত এজন ছাত্রর রহস্যজনক মৃত্যুর ঘটনায় যথেষ্ট প্রতিক্রিয়া সৃষ্টি করেছে অত্যন্ত মেধাবী এজন ছাত্র। CBSE পরীক্ষার মাজতে দ্বাদশ শ্রেণীর ছাত্রগৰাকীর পরীক্ষার্থীগৰাকীর রহস্যজনক মৃত্যু। দ্বাদশ শ্রেণীর পরীক্ষার মাজতে এই পরীক্ষার্থীগৰাকীর মৃত্যুর খবরে জোকাৰি গৈছে। বেলতলা চন্দন নগরের ফ্ল্যাটত উদ্ধার করা হয়েছে মৃতদেহ। মৃত ছাত্রজনের নাম ময়ূর গোস্বামী। CBSEর দশম শ্রেণীর পরীক্ষাত, অর্থাৎ এতিয়া দ্বাদশ শ্রেণী পরীক্ষা চলি আছে, কিন্তু দশম শ্রেণীর পরীক্ষাত ময়ূর গোস্বামীয়ে যথেষ্ট সুখ্যাতিরে উত্তীর্ণ হয়েছিল। আর কোৱা হয়েছে যে গোটেই দেশের ভিতরতে পরীক্ষা পঞ্চম স্থানত আছিল। উর্বশী এনক্লেভ, চন্দননগরের উর্বশী এনক্লেভর ফ্ল্যাট নম্বর 102 উদ্ধার করা হয়েছে ছাত্রজনের মৃতদেহ। এজন কেয়ারটেকারের সঙ্গে ফ্ল্যাটত আছিল, নিশাও ভাত পানি বনাই দিছিল কেয়ারটেকারে, কিন্তু পুয়া যেতিয়া বহু পরলৈকে কুঠার দুয়ার মারি শুয়া, ছাত্রজনে দুয়ার খোলা নাছিল। বারম্বার মতার পিছতো কেয়ারটেকারজনে জনোৱা মতে কোনো সঁহাৰি পোৱা নাছিল। তারপর মালিকলৈ ফোন করে আরুতে জানাইছে যে তারপিছতে দুয়ারখন ভাঙে, দুয়ারখন ভঙাত আসলতে ছাত্রজনের মৃতদেহ উদ্ধার করা হয়েছে। বেলেগ বেলেগ কুঠাত থাকে দুয়ো। পুয়া শুই উঠি রুমর দরজা বন্ধ অবস্থা দেখা পাইছিল কেয়ারটেকারজনে। আজি পরীক্ষাও আছিল ছাত্রজনের। পুয়া শুই নুঠাত কেয়ারটেকারে এনক্লেভটোর মালিকক খবর দিছিল, আর তারপরে উলাই পড়িল যে ছাত্রজন জীবিত অবস্থাত আর নাই। ঘটনার পিছতে দিসপুর আরক্ষী ঘটনাস্থলীত উপস্থিত হয়েছে। আরক্ষী খবর দিয়া হয়েছিল ছাত্রজনের মৃতদেহ ইতিমধ্যে উদ্ধার করেছে, আর আরক্ষী কোঠাটোর পর উদ্ধার করেছে, কিন্তু এখন সুইসাইড নোট। ইতিমধ্যে মরণোত্তর পরীক্ষার নিথর দেহ GMCHলৈ লৈ যোৱা হয়েছে। অতি কম বয়সীয় ছাত্র এজন, দ্বাদশ শ্রেণীত পড়ি থাকা এজন ছাত্র, কি কারণে মৃত্যু ঘটিল এতিয়ালৈকে সবিশেষ পোহরলৈ অহা নাই। বাইদেউ আসলে মাজতে তো গোল, তো আমি দুজনে আছি। কিবা ডিপ্রেশন এনেকা আপনি বেলেগ রুমত থাকে? কি বেলেগ রুমত? হ্যাঁ, আমি দুজন বেলেগ বেলেগ রুমতে থাকি। কালি কি হয়েছিল? কালি একো না, এনেকা দুপুরিয়া ভাত খাব আহিলে, ভাত খালে আর ভাত তো খাই কিনে রুমতে পড়ি থাকে, পড়িব গুছি গেল। মই যেনেকা সদায় থাকে তেনেকা, ময়ো তেনেকা ভাত সাত খাই কিনে খুলো। মই মানে দুপুরিয়াতো ভাত খাই খুলে, তারপরে মই চাহ খাবলে মাতিব গেলো, দরজা বন্ধ আছিল। তারপরে ই বন্ধ করে থয়, পড়ি থাকে কিবা করে থাকে, তো আহিব আহিব বলে ভাবি থাকতে আহা নাই। তারপরে মই ভাবিল পড়ি আছে, পরীক্ষা আছে, মই শুই যাও। আর ই মোক কয় যে বাবন মা রাতেপা সোনকালে উঠবা বলে কয়, আর মই তো সোনকালে উঠো, তো মই শুলো। আর উঠি কিনে রাতেপা তাক মাতি আসো, সি রাতে ভাত লগাই দিছো, দালি ভাত ভাজি সব, তো সি আহি কিনে খাব ভাবিছিল কিন্তু নাখালে। রাতেপা উঠি দরজা টক টকাইছো, মই উঠা নাই, স্কুল আছে রাতেপা। মই কাপড় চাপড় ইস্ত্রি করে থাকো, তারপরে রাজু নামৰ ল'ৰাজন আছে সিকিউরিটি, তাক মানে মালিকলেও কথা পাতি লো যে দাদা এনেকা এনেকা কথা স্যার, আর এই দরজাখন খোলা নাই। তো কৈছে নাই পঠাবই লাগবে, নয় আজি পরীক্ষা আছে, আজি 22 তারিখ পরীক্ষা মোক আগতে কৈছিল। তারপর এই সিকিউরিটিটো দরজাটুকে খুন্দিয়া ভাঙিলে, তারপর দেখিছি যে উলমি আছে। কেয়ারটেকারজনে জনোৱা মতে নিশা ভাত খোৱা নাছিল, হেনো ছাত্রজনে নিশাৰ আহাৰ সাজু কৰি থৈছিল যদিও ছাত্রজনে ভাত নাখালে। এতিয়া এই গোটেই ঘটনাটোৰ পিছতে যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে। মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহ প্ৰেৰণ কৰা হৈছে GMCHলৈ। সংযুক্ত হৈছে আমাৰ সাংবাদিক দীপাংকৰ দাসৰ সৈতে। দীপাংকৰ, কি ঘটিছিল আচলতে? সুইচাইড নোট উদ্ধাৰ কৰা হৈছিল বুলি জানিব পৰা গৈছে, আৰক্ষীয়ে কি কয় দীপাংকৰ? নিশ্চয় গীতাশ্রী, সমগ্র ঘটনাটো রহস্যর মাজত সোমাই পড়েছে, আর কি কারণে এইদরে একটা চরম পন্থা বাছি লোবলিয়া হল এগারী মেধাবী ছাত্রীয়ে, তাক লো প্রশ্নের সৃষ্টি হয়েছে। কিন্তু যখন সুইসাইড নোট, সেই সুইসাইড নোট দুই পৃষ্ঠা জোড়া সুইসাইড নোট বলে আমি জানি পারিছো, আর তার স্টার্টিংটাই আছিল যে মিস ইউ পাপা, অর্থাৎ তেওঁৰ মাতৃ নাছিলে ছাত্রগৰাকীৰ, পিতৃ থাকে বিশ্বনাথ চাৰিআলিত, আৰু এখন বাগানৰ তেওঁ মেনেজাৰ বুলি জানিব পৰা গৈছে। গতিকে পিতৃ প্ৰণৱ গোস্বামীয়ে নিজৰ একমাত্ৰ পুত্ৰক কিয় গুৱাহাটীত ৰাখিছিল, কেতবোৰ প্ৰশ্ন আহিছে, নিজৰ লগত কিয় ৰখা নাছিল, কাৰণ সেয়া হ'ব হয়তো গুৱাহাটীত তেওঁক ৰাখি তেওঁক ইয়াত পঢ়ুৱাইছিল, ইয়াত তেওঁ অতি মেধাৱী বুলি জানিব পৰা গৈছে। গতিকে তাৰ লগতে আন এটা খবৰ পাইছোঁ আমি যে সেই ছাত্ৰগৰাকী দশম শ্ৰেণীৰ যিটো CBSE পৰীক্ষা আছিলে তাত দেশৰ ভিতৰতে পঞ্চম স্থান লাভ কৰিবলৈ সক্ষম হৈছিল। গতিকে মেধাৱী, তাৰ আগপিনে আমি যদি অতি মেধাৱী শব্দটো লগাই দিওঁ তেতিয়াহ'লে আমাৰ ভুল নহ'ব, কাৰণ খুবেই চোকা আছিলে পঢ়াত এই ময়ূৰ গোস্বামী। আৰু ময়ূৰ গোস্বামীয়ে অকলশৰে গুৱাহাটীৰ এই ফ্লেটটোত আছিলে। মই ভিজুৱেলছ দেখুৱাম, প্ৰথমে মোৰ সতীৰ্থই দেখুৱাই আছে এই মুহূৰ্তত যে এয়া প্ৰথম মহলাৰ এই বিশেষ আমি ফ্লেটটো দেখুৱাইছোঁ বাহিৰৰ পৰা। তাত তেওঁ অকলশৰে আছিল, আৰু তাৰ কাষৰ কোঠাটোতে আছিল সেইগৰাকী কেয়াৰটেকাৰ, অৰ্থাৎ বিশ্বনাথ চাৰিআলিত থকা পিতৃয়ে নিজৰ সন্তানক এই স্থানত ৰাখিছিল, ৰাখি তেওঁ গুৱাহাটীত পঢ়ুৱাইছিল। অৰ্থাৎ
বিশ্বনাথ চাৰিআলি তেওঁ হাই স্কুল শিক্ষান্ত পৰীক্ষা অৱতীৰ্ণ হৈছিল, তাৰপিছত তেওঁ উচ্চ শিক্ষাৰ বাবে গুৱাহাটীলৈ আহিল আৰু আহি এই ফ্লেটটোত থাকি তেওঁ অকলশৰে তেওঁ নিজৰ জীৱন পাৰ কৰিছিল। গতিকে এটা অকলশৰীয়া অনুভৱ তাৰ বাবে এই ধৰণৰ পথ বাছি ল'বলগীয়া হ'ল নেকি, এনেকুৱা ধৰণৰ কিছু প্ৰশ্ন আহিব, কাৰণ অতি চোকা। মই কৈছোঁ যে গুৱাহাটীৰ দিল্লী পাব্লিক স্কুলৰ তেওঁ এগৰাকী ছাত্ৰ আছিল আৰু আজিৰ পৰা অতি চোকা। দশম শ্ৰেণীতো খুব ভাল ফলাফল আছিলে, কিন্তু আপুনি জনোৱাৰ ধৰণে আচলতে পিতৃ বহুত দূৰত থাকিছিল আৰু হয়তো গুৱাহাটীত পঢ়োৱাবলৈ পঠিয়াইছে, গুৱাহাটীত ভাল এখন স্কুলত থাকি পঢ়িছে, এখন ভাল প্ৰতিষ্ঠানত থাকি পঢ়িছে, এনেকুৱা ধৰণৰ আচলতে প্ৰায় ধাৰণা এটা থাকে। কিন্তু এই ছাত্ৰজনৰ তেওঁৰ আচলতে এই গোটেই যিটো ঘটনা, এই ধৰণৰ ৰহস্যজনক মৃত্যুমুখত পৰা এইটো ঘটনা, এই ঘটনা কিন্তু আচলতে স্বাভাৱিকতে সহজভাৱে ল'ব পৰা ঘটনা এটা নহয়। এই গোটেই ঘটনাটো ওচৰ চুবুৰীয়া কোনোবাই কিবা জনাইছিল নেকি যে ছাত্ৰজনক ইয়াৰ পূৰ্বে দেখিছিল বা কালিৰ দিনটোত কেনেকৈ দেখা গৈছিল? কেয়াৰটেকাৰৰ কিছু ভাষ্য আছে, আমি ইতিমধ্যে আমি দৰ্শকক শুনাইছোঁ, ওচৰ চুবুৰীয়াৰ ভাষ্য কি? নিশ্চয় গীতাশ্ৰী, ইয়াৰ যিসমূহ আৱাসিক আছে তেওঁলোকৰ সৈতে আমি অফ কেমেৰা কথা পাতিছোঁ, তেওঁলোকে কেমেৰাৰ সন্মুখত কথা ক'ব খোজা নাই, কিন্তু খুবেই চোকা আছিলে তেওঁলোকে, সেই কথাটোৱে কৈছে। কাৰণ তেওঁ যি দুবছৰ ইয়াৰ ওচৰ চুবুৰীয়া আহি ছাত্ৰজনক দেখিছিল, প্ৰায় দেখিছিল তেওঁ ৰুমৰ ভিতৰত, অৰ্থাৎ বন্ধ কোঠাৰ ভিতৰত কেৱল কিতাপৰ মাজত তেওঁ দিন অতিবাহিত কৰিছিল, তাৰ মাজতে এই ধৰণৰ এটা চৰমপন্থা কিয় বাছি ল'ব লগা হ'ল ছাত্ৰজনে, সেয়া নিশ্চয় প্ৰশ্নৰ সৃষ্টি হ'ব। কিন্তু যিখন ছুইচাইড নোটৰ কথা আমি উল্লেখ কৰিছোঁ যে মিছ ইউ পাপাৰে আৰম্ভ হৈছিল, মাতৃ অৰ্থাৎ মাতৃ নথকা ছাত্ৰগৰাকীয়ে গুৱাহাটীত অকলশৰে আছিল, লগত এজন কেয়াৰটেকাৰ আছিলে, কিন্তু কেয়াৰটেকাৰৰ যে নিসংগতা দূৰ কৰিব পাৰিব সেয়াও এটা প্ৰশ্নৰ দিশ আহি পৰিব। কাৰণ তেওঁ অকলে থাকি পঢ়া শুনা কৰি তেওঁ দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ বাবে তেওঁ অৱতীৰ্ণ হৈছিল, কিন্তু আজিৰ পৰা পৰীক্ষা, তাৰ পূৰ্বে কিন্তু এই ধৰণৰ এটা চৰমপন্থা বাছি লৈছে। মই ইয়াৰ পৰিৱেশটো প্ৰথমে দেখুৱাম, এটা বিলাসী এটা এপাৰ্টমেণ্ট য'ত উৰ্মিলা এনক্লেভৰ এই বিশেষ আমি ফ্লেটটো দেখুৱাইছোঁ, সেই ফ্লেটটোৰ সহ চাৰিটা ফ্লেট সেইগৰাকী প্ৰণৱ গোস্বামী যিগৰাকী মৃত ছাত্ৰ তেওঁৰ পিতৃৰ এই সময়ত তেওঁলোকৰ সম্পত্তি, গতিকে এই সম্পত্তি থকাৰ পিছতো নিজৰ সন্তানে কিহৰ কাৰণে এই ধৰণৰ এটা চৰমপন্থা বাছি ল'লে, নিশ্চয় আৰক্ষীয়ে অনুসন্ধান কৰিব। কিন্তু বৰ্তমান পিতৃ প্ৰণৱ গোস্বামী আহি গুৱাহাটীৰ জি এম চিৰ মৰ্গত আহি উপস্থিত হৈছে, কাৰণ কিছু সময়ৰ পিছতে ছাত্ৰগৰাকীৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰা হ'ব, তাৰপিছত পৰিয়ালৰ লোকক চমজাই দিব। কিন্তু বিশ্বনাথ চাৰিআলিৰ এখন চাহ বাগানৰ মেনেজাৰ হিচাপে কৰ্মৰত থকা পিতৃগৰাকীয়ে কেতিয়াও পুত্ৰক স্থান দিয়া নাছিল নেকি, অৰ্থাৎ কিছু দূৰত্ব বজাই ৰাখিছিল নেকি, সেই ধৰণৰ এটা প্ৰশ্নৰ সৃষ্টি হ'ব। কাৰণ নিজৰ পুত্ৰক ইয়াত অকলশৰে ৰাখি তাত তেওঁ কৰ্মৰত জীৱন তেওঁ অতিবাহিত কৰিছিল, গুৱাহাটীৰ এখন আগশাৰী স্কুলৰ তেওঁ এগৰাকী ছাত্ৰ, সেই সময়তে যিগৰাকী ছাত্ৰৰ পুনৰ আমি মেধাৱীৰ কথাই উল্লেখ কৰি মেধাৰ কথাই উল্লেখ কৰিম, কাৰণ তেওঁ অতিকৈ চোকা আছিলে। কাৰণ চি বি এছ ইৰ যি দ্বাদশ শ্ৰেণীত তেওঁ পঢ়ি আছিলে, পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ ওলাইছিলে, কিন্তু যিটো তেওঁ দশম শ্ৰেণীৰ পৰীক্ষা আছিলে, সৰ্বভাৰতীয় পৰ্যায়ত তেওঁ পঞ্চম স্থান লাভ কৰিবলৈ সক্ষম হৈছিল। গতিকে অতি চোকা ছাত্ৰৰ মৃত্যুৰ ঘটনাটোক লৈ কিন্তু কোনো এজন লোকে সহজভাৱে মানি ল'ব পৰা নাই। আমি ওচৰ চুবুৰীয়া হৈতে আমি কৈছোঁ যে আমি অফ কেমেৰা কথা পাতিছোঁ, তেওঁলোকে কেমেৰাৰ সন্মুখত তেওঁলোকে মুখ খুলিব খোজা নাই, কিন্তু নিসংগতাৰ মাজত এই ধৰণৰ এটা চৰমপন্থা বাছি ল'ব লগা পথ হ'ল নেকি, তাৰ মাজত এখন প্ৰসংগ আহি পৰে বা বহু প্ৰশ্ন স্বাভাৱিকতে বহুতৰে মনত হয়তো উত্থাপন হ'ব। এয়া চি বি এছ ই পৰীক্ষা চলি থকাৰ মাজতে এই যিটো ঘটনা, আচলতে পুৱা তেওঁ দুৱাৰ খোলা নাছিল আৰু তাৰপিছত কেয়াৰটেকাৰে গৈ দুৱাৰ আচলতে তেওঁলোকে ভাঙি প্ৰৱেশ কৰি ভিতৰত দেখিছিলে ছাত্ৰজনৰ নিথৰ দেহ, এই গোটেই ঘটনাটোত আৰু কিবা আৰক্ষীৰ ফালৰ পৰা বেলেগ ধৰণৰ কিবা এটা দিশ আৰক্ষীয়ে কিবা সন্দেহ কৰিছে বা তেনেকুৱা কিবা হ'ব পাৰে নেকি? ইউ ডি কেচ এটা বৰ্তমান ৰেজিষ্টাৰ কৰিছে দিছপুৰ আৰক্ষী আৰু ঘটনাৰ অনুসন্ধান আৰম্ভ কৰিছে, গতিকে দেউতাকক যেতিয়া সমগ্ৰ বিষয়টোত সোধপোচ চলাব বা কিহৰ কাৰণে এই ধৰণৰ পথ বাছি লৈছে তেতিয়া কিছু নতুন তথ্য নিশ্চয় পোহৰলৈ আহিব। কিন্তু কেয়াৰটেকাৰগৰাকীয়ে যিটো কথা তেওঁলোকে জনাইছে, তেওঁলোকে স্পষ্টভাৱে কৈছে যে বন্ধ কোঠাৰ ভিতৰতহে কেৱল তেওঁ দিন অতিবাহিত কৰিছিল। মই এই মুহূৰ্তত এই উৰ্বশী এনক্লেভৰ ভিতৰভাগতে উপস্থিত আছোঁ আৰু মই কেয়াৰটেকাৰজনকো মই কিছু দেখিবলৈ সক্ষম হৈছোঁ, মই তেওঁৰ সৈতে কিছু কথা পাতিম। গতিকে ইয়াত চাৰিটাকৈ ফ্লেটৰ গৰাকী হৈ থকা প্ৰণৱ গোস্বামী নিজ পুত্ৰক কিদৰে ইয়াত তেওঁ অকলশৰে ৰাখিছিল, সেইবোৰ প্ৰশ্ন আহিব বা সেই ধৰণৰ এটা কথাও পোহৰলৈ আহিব। গতিকে মই কেয়াৰটেকাৰগৰাকীৰ ভাষ্য পুনৰবাৰ মই নিজ তিনিৰ দৰ্শকসকলক শুনাব বিচাৰিছোঁ। আমি পলাই গুচি আহিলোঁ আজি পৰীক্ষা আছেতো, কি পঢ়ি আছে ল'ৰাজনে, কি পঢ়ি আছে মানে আজি কি পঢ়ি আছে, আজি কিবা আজি পৰীক্ষা আছিল, হয় হয়। কিমান দিনৰ পৰা এই ফ্লেটটোত ল'ৰাজন আছিলে আৰু আপুনি আপুনি কেতিয়াৰ পৰা আছিলে? আমি দুজন একেলগতে আহিছোঁ তেতিয়া, কিমান দিন হ'ল এতিয়া? মাৰ্চত আহিছিলোঁ আমি, মাৰ্চত আহিছিলোঁ। কাৰোবাৰ লগত কিবা কাজিয়া চাজিয়া হৈছে? নাই নাই, কাজিয়া নাই, ক'তো নাযায়, কোনো নাহেও তাৰ তাত, সি পঢ়ি থাকে সদায়।
আৰু হেয়া যিজন কেয়াৰটেকাৰ তেওঁ লগত থাকিছিল, ভাত পানী আদি ৰান্ধি দিছিল বা ছাত্ৰজনৰ সহায় হোৱাকৈ আছিলে, ছাত্ৰজনৰ যত্ন ল'বলৈ সেইজন লোক আছিলে। আৰু তেওঁৰ ভাষ্য ইতিমধ্যে শুনিলে যে তেওঁ যিজন ছাত্ৰ ৰহস্যজনৰ মৃত্যু বুলি কোৱা হৈছে, ছাত্ৰজন ময়ূৰ গোস্বামীৰ, তেওঁৰ তেনেকৈ তেওঁ ঘূৰা ফুৰা নাছিল, কোঠাৰ ভিতৰতে থাকে। নাই, এইটো আগৰ পৰাই কয়, আগৰ পৰাই কৈ থৈছে মোক যে তুমি ভাতটো খাই কিনে শুই যাবা বুলি কয়। মৃতদেহটো প্ৰত্যক্ষ কৰিছিলে, তাৰপিছত আৰক্ষী আহিল গোটেই ঘটনাস্থলীলৈ। আৰু কিন্তু মই পুনৰ কৈছো যে দুই পৃষ্ঠাজোৰা এখন চুইচাইড নোট, গতিকে চুইচাইড টোকাটোত কিভাবে কথা তেওঁ বৰ্ণনা কৰিছে, সেয়া নিশ্চয় আৰক্ষীৰ অনুসন্ধানৰ তথ্য পোহৰলৈ আহিব। গতিকে কিছু সময় আমি পিছতে স্পষ্ট হৈ পৰিম সমগ্ৰ বিষয়টোত, কাৰণ মিছ ইউ পাপাৰে আৰম্ভ হোৱা চুইচাইড নোটত কি সেই বিস্ফোৰক মন্তব্য ছাত্ৰগৰাকীয়ে লিখি গ'ল সেয়া স্পষ্ট হ'ব। কিছু তথ্য আৰক্ষীৰ পৰা আমি লাভ কৰিলে আৰু আমি দৰ্শকক জনাবলৈ সক্ষম হ'ম। কিন্তু CBSEৰ পৰীক্ষাৰ মাজতে ছাত্ৰজনৰ এই ধৰণৰ এটা মৃত্যুৰ খবৰে কিন্তু জোকাৰি গৈছে। আনহাতে লগতে এই যিজন ছাত্ৰ, আমি কেয়াৰটেকাৰ গৰাকীৰ ভাষ্য, কেয়াৰটেকাৰ গৰাকীক আগে পিছেও তেওঁ কৈছে যে আগে পিছে কয় যে তুমি ভাত খাই শুই যাবা, মই পিছত খাম, এনেকুৱা ধৰণৰ কথা বতৰা অৰ্থাৎ স্বাভাৱিকভাৱে আছিলে। আৰু হঠাৎ এই ধৰণৰ সিদ্ধান্ত এটা বা এই ধৰণৰ এটা ঘটনা, এই ধৰণৰ ৰহস্যজনক এটা মৃত্যুৰ ঘটনা, দীপাংকৰ স্কুল কৰ্তৃপক্ষৰ কোনোবা লোক আহি উপস্থিত হৈছে নেকি, DPSৰ ছাত্ৰ এখন, আগশাৰীৰ প্ৰতিষ্ঠান এখন, তেওঁলোকৰ ফালৰ পৰা কোনোবা আহিছে নেকি, সেয়া প্ৰশ্নটো আছে। লগতে স্কুল কৰ্তৃপক্ষৰ ফালৰ পৰা নহ'লে কোনোবা প্ৰতিক্ৰিয়া কিবা লাভ কৰা গৈছে নেকি? নিশ্চয়, দিল্লী পাব্লিক স্কুল, তাতে আজি পৰীক্ষা চলি আছে, গতিকে খবৰটো বিয়পি পৰা খুব এঘণ্টাৰ পৰা ডেৰ ঘণ্টা সময় হৈছে, গতিকে কিছু সময় লাগিব। আৰক্ষীয়ে গোটেই পাৰ্টটো যেতিয়া ইনভেষ্টিগেশ্যন কৰিব, তেতিয়াহ'লে স্কুলৰ পাৰ্টটোকো তেওঁলোকে ইনভেষ্টিগেশ্যনৰ ভিতৰলৈ আনিব, গতিকে কিছু সময় পাছত সমগ্ৰ বিষয়টো স্পষ্ট হৈ পৰিব। কাৰণ এটা কথা যি আমি আহি ইয়াত গম পাইছোঁ, ওচৰ চুবুৰীয়াৰ সৈতে কথা বাৰ্তা হৈছোঁ, কেয়াৰটেকাৰ গৰাকীয়ে এটা কথা জনাইছে যে 24 ঘণ্টাৰ যিখিনি সময় তেওঁ শুৱে, তাৰ কিতাপৰ মাজতে তেওঁ শুই পৰা ধৰণৰ এটা খবৰ আমি লাভ কৰিছোঁ। গতিকে কেৱল কিতাপৰ মাজত সময় অতিবাহিত কৰা ল'ৰা, গোটেই পৃথিৱীখন কিতাপ কেইখনেই আছিলে বা গোটেই কিতাপৰ মাজতে সময় অৰ্থাৎ পঢ়া শুনা কৰিছিলে, মেধাৱীও আছিলে, অত্যন্ত মেধাৱী ছাত্ৰ এজনৰ এই ধৰণৰ মৃত্যুৰ ঘটনাই জোকাৰি গৈছে আৰু সহজভাৱে ল'ব পৰা নাই এই ধৰণৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰ এজনৰ মৃত্যুৰ খবৰটো। দীপাংকৰ, এই ধৰণৰ যি কথা আমি আৰক্ষীৰ পৰা লাভ কৰোঁ, আমি আমাৰ দৰ্শকক জনাই যাবলৈ নিশ্চয়কৈ যত্ন কৰিম, কিন্তু সেই যিখন টোকা, সেই টোকাখনত কি আছে, আৰক্ষীয়ে হয়তো সেই সন্দৰ্ভত আৰু কিছু তথ্য আনিব, আৰু কিছু তথ্য দিব। কিন্তু এই মুহূৰ্তত ছাত্ৰজনৰ নিথৰদেহ GMCHলৈ লৈ যোৱা হৈছে আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে ব্যৱস্থা কৰা হ'ব। বিদায় লৈছোঁ দীপাংকৰ, আপোনাৰ পৰা ধন্যবাদ, আমাক এই আপডেট আপুনি জনালে। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। কংগ্ৰেছক সমৰ্থন নকৰি আন দলকো সমৰ্থন কৰাৰ অৱকাশ আছে, আৰু সেইকাৰণেই মূলত দেখা পোৱা যায় ভাৰতবৰ্ষত লোকসভা নিৰ্বাচনত অনায়াসে বিজেপিয়ে জয়লাভ কৰে আৰু ৰাজ্যসমূহৰ নিৰ্বাচনত কেতিয়াবা ক'ৰবাত অবিজেপি দল জয়যুক্ত হৈ আহে। কংগ্ৰেছ নহ'লেও কংগ্ৰেছ এখন দুখনত জয়যুক্ত হৈ আহিলেও কংগ্ৰেছৰ বাদে অবিজেপি যিসমূহ দল, সেইসমূহ দল জয়যুক্ত হৈ আহে আৰু সেইসমূহ দলক বিজেপিয়ে চেষ্টা কৰে নিজৰ লগত ৰখাৰ, তেওঁলোকৰ সৈতে মিত্ৰতা স্থাপন কৰাৰ বিজেপিয়ে চেষ্টা কৰে। যি চেষ্টা, যি প্ৰয়াস সফল হোৱা পৰিলক্ষিত হৈছে উৰিষ্যাত। 29% হিন্দু লোকে মোদী প্ৰধানমন্ত্ৰী হৈ থকাটো নিবিচাৰে, সেই 29% লোকে নিবিচাৰে, কিন্তু সেই 29% লোকক কংগ্ৰেছে কেপিটেলাইজ কৰিব পৰা নাই। সেই 29% লোক বহুধা বিভক্ত হৈ আছে, তেওঁলোকৰ কোনোবাই বামপন্থীক সমৰ্থন কৰে, কোনোবাই স্থানীয় যি আঞ্চলিক ৰাজনৈতিক দল, সেই ৰাজনৈতিক দলটোক সমৰ্থন কৰে। এতিয়া শেষৰটো প্ৰশ্ন অতি গুৰুত্বপূৰ্ণ, মুছলিমসকল কংগ্ৰেছৰ প্ৰতি আকৰ্ষিত আজিৰ তাৰিখত, হয় নেকি? কংগ্ৰেছৰ পৰা মুছলিমসকল আকৰ্ষিত হৈ আহিছে,
এই প্রশ্নের যদি উত্তর দিবলগিয়া যায় মন করব অতি সম্প্রতি কংগ্রেসে সফট হিন্দুত্বর একটা রাজনীতি গ্রহণ করেছিল। কমলনাথে হিন্দু রাষ্ট্রপক্ষত মন্তব্য পোষণ করেছিল, মাঝে মাঝে রাহুল গান্ধীয়ে মন্দির দর্শন করা পরিলক্ষিত হয়, আর মাঝে মাঝে কংগ্রেসী নেতাসকলে হিন্দু ধর্মৰ কেৱল অধিকার বিজেপির নাই, হিন্দু ধর্ম সকলোরে ধর্ম বলে এনে ধরনের কিছু মন্তব্য করে। গতি ধর্মনিরপেক্ষতার যে কোর ভ্যালু কংগ্রেসে এসপাউস করেছিল, কংগ্রেসে আগবাই লো গেছিল, সেই কোর ভ্যালুরপর আঁতরি সফট হিন্দুত্বর এক নীতি বিজেপি কংগ্রেসে গ্রহণ করা পরিলক্ষিত হয়েছিল। তার কারণ এইটাই, বিজেপির যাতে কিছু হিন্দু ভোটার্স তেওঁলোকৰ প্ৰতি আকর্ষিত কৰিবপৰা যায়, কিন্তু এই প্রক্রিয়ার যোগেদি মুসলমান ভোটারসকলক তেওঁলোকে এলাগি করলে বলে রাজনৈতিক বিশ্লেষকে কব খোঁজে। যেহেতু 15% মুসলমানে সি এস ডি এস লোকনীতির সমীক্ষা অনুসরি 15% মুসলমানে মোদী প্রধানমন্ত্রী হয়ে থাকা বিচাৰে, গতি ইয়াৰপৰা এটা কথা বিশ্লেষণ কৰিবপৰা যায়, একাংশ মুসলমান লোকে বিজেপিক সমর্থন দিবলৈ আগবাড়িছে, অর্থাৎ কংগ্রেসের আঁতরিছে, আর কংগ্রেসের আঁতরি তেওঁলোকৰ কারণে সন্মুখত বিজেপি বিকল্প হিসাবে থিয় হয়েছে। গতিকে বিজেপির হাতত আজির তারিখত মুসলমান সকলের সমর্থন আছে, এইটাই একটা কারণ যেটো কারণত এজন এজনকৈ কংগ্রেসী নেতা বিজেপির প্রতি ধাওমান হওয়া, বিজেপির প্রতি আকর্ষিত করা আর বিজেপিত যোগদান করা পরিলক্ষিত হয়েছে। অঙ্ক এইটাই, কংগ্রেসে জনগণভিত্তি হেরাই পেলাইছে, কংগ্রেস যেহেতু তেওঁলোকৰ যি মূল যি চিন্তাধারা, সেই চিন্তাধারার মাঝে মাঝে আঁতরি অহার কারণে তেওঁলোকক হিন্দু সকলেও গ্রহণ করা নাই, আর মুসলমান সকলেও 100% গ্রহণ করা নাই, 19% মুসলমান লোকে মোদী প্রধানমন্ত্রী হব, 15% মুসলমান ভারতবর্ষ মুসলমানে মোদী প্রধানমন্ত্রী হয়ে থাকা বিচার, যখনে নিবিচারে তেওঁলোক বহুত অবিভক্ত, তেওঁলোকৰ 100% যি ভোট সেই ভোট কংগ্রেসত নপরে। গতি এই ধরনের অঙ্ক সমূহ করে বিভিন্ন কংগ্রেসী নেতাসকলে, বিশেষকৈ হিন্দু কংগ্রেসী নেতাসকলে চিন্তা চর্চা করে তেওঁলোকৰ যি ডেস্টিনেশন গন্তব্যস্থান বিজেপিয়ে বলে তেওঁলোকে ঠাওর করে লৈছে। ইয়ার পরিপ্রেক্ষিতত যেহেতু বিজেপির দুয়ারখন বর্তমান খোলা, তেওঁলোকে কংগ্রেসের নেতাসকলক স্বাগতম জানাই বিজেপি গ্রহণ করেছে, আর তেওঁলোকক বিভিন্ন কাম দিয়া হয়েছে, তেওঁলোকক মুখ্যমন্ত্রী পর্যন্ত পদবী তেওঁলোকক যচা হয়েছে। তেনে ক্ষেত্রত কংগ্রেসের নেতাসকলে বিজেপিত সম্ভাবনীয়তা দেখা পাইছে, আর সম্ভাবনীয়তা দেখা পাই তেওঁলোক বিজেপিলে আহিবলৈ ধৰিছে, আর এই প্রক্রিয়ার যোগেদি ক্ষতিগ্রস্ত হয়েছে কংগ্রেস, কারণ কংগ্রেস একটা নেগেটিভর সৃষ্টি করবা নাই, একটা পতিয়ন যা একটা কনভিনসিং নেগেটিভ সৃষ্টি করবা নাই, যে নেগেটিভ ভারতবর্ষের হিন্দুসকলে গ্রহণ করবেন, যেটু নেগেটিভ মুসলমানসকলে গ্রহণ করবেনে, মুসলমানের সপক্ষে মন্তব্য দিয়ার বিভিন্ন সময় বিরত থাকে। ইয়ার কারণটা হয়েছে মুসলমানের সপক্ষে মন্তব্য দিলে কৌশলগতভাবে বিজেপিয়ে মুসলমানক তুষামোধ করা বলে কোব, আর যে সফট হিন্দুত্বর নীতি গ্রহণ করেছে সেই নীতিও হিন্দুসকলে, সেই নীতিকেও হিন্দুসকলে গ্রহণ করা নাই, আর এই মুহূর্তে এই কারণে কব লাগবে কংগ্রেস। ব্রেকিং নিউজ এই মুহূর্তে, নাগাল্যান্ডত এনএসিএন আইএমর নেতাক হত্যা করা হয়েছে, নিজ বাসগৃহত খাম্পাই কন্যাকক গুলিয়ায় হত্যা করা হয়েছে। পূর্বে এনএসিএন কেওয়াই গোটর কেডার আছিল খাম্পাই, মন জেলার নামসাগাঁও নৃশংস হত্যাকাণ্ড সংঘটিত হয়েছে, নিজ ঘরতে এটা হত্যা করা হয়েছে, দুর্বৃত্তর গুলি থকা হরকা হয়ে পড়ল খাম্পাই কন্যাক, মৃতদেহ উদ্ধার করে টি জি আরক্ষীত তদন্ত করেছে। খাম্পাই হত্যাকাণ্ডক মন জেলাত আনহাতে চেপা উত্তেজনায় বিরাজ করেছে, এ পর্যন্ত আরক্ষীর জালত পড়া নাই হত্যাকারী। নাগাল্যান্ডত এনএসিএন আইএমর নেতাক হত্যা, নিজ বাসগৃহতে খাম্পাই কন্যাকক গুলিয়ায় হত্যা। আজি ইয়াদে কোন আহিছে না জানে, এই গ্রুপ একটা আইকেনা ছয়জন নিচিনা আইকেনা ইয়াদে খড়ে মরাই দিনা যাইছে কয়েছে, এইটা ডিটেল স্লোর কারণে আমি ওপরে এই জায়গাতে এটা নামসা ডিজি টাউন দিয়ে ইয়াদে পঙ্কিনা আছে। মহানগরীত বৃদ্ধি পাইছে লুটপাটৰ ঘটনা, এবার সানমারির জ্যোতিনগরত অধিবক্তার ঘরত চলিল চুরর সাফাই অভিযান, সুরভি পথৰ 4 নম্বর গৃহত চুরে চলালে সাফাই অভিযান, অধিবক্তা বিকাশ আতির ঘরত সংঘটিত চুরিকাণ্ড, ঘরত গৃহস্থ নথকার সুযোগত অধিবক্তাগীর ঘরত আসলতে চুর সুমাইছিল আর চুরে লুটপাট চলালে, গ্রিল ভাঙি ঘরত প্রবেশ করেছিল চুর, ইয়ার পিছতে যে আলমিরা ভাঙি চুরে লুট করে নিছিল প্রায় 1.5 লাখ টাকার সোনার গহনা, লগতে নগদ 26,000 টাকা, অধিবক্তা বিকাশ তাঁতি পরিয়ালসহ গোলাঘাটলৈ যাওয়ার সময়তে এই ঘটনা ঘটে, গোলাঘাটৰ পৰা গুৱাহাটীলৈ উভতি আহি পৰিয়ালটোৰ মাজত হাহাকাৰ লাগে। ঘটনা সন্দৰ্ভত চানমাৰি থানাত এজাহাৰ দিছে ভুক্তভোগী পৰিয়ালটোৱে। এখন গ্ৰিলত তাৰ পাছত বাতাম দিছে, হেয়া কৰি ৰড এডাল ভাঙিছে, ভাঙি মেলি তেওঁলোকে সোমাইছে ঘৰৰ ভিতৰত, সোমাইছে আমাৰ খিৰিকী খুলি, তাৰ পৰা গডৰেজ আছিলে, ষ্টীল আলমিৰা আছিলে, ষ্টীল আলমিৰাটো খুলিছে, খুলি লকাৰ খুলিছে,
তাতে অলপমান ঘৰত চলিবৰ কাৰণে অলপ পইচা আছিলে, 25-20 হাজাৰ টকা আছিলে। আৰু মোৰ ৱাইফ আৰু তেওঁৰ মোৰ ছোৱালীৰ অলপমান সোণৰ চেইন, নেকলেচ, কাণফুলি, খাৰু এনেকুৱা আছিলে, সেইখিনি তেওঁলোকে লৈ গৈছে। মানে জুৱেলাৰী আপোনাৰ প্ৰায় 1.5 লাখ টকামানৰ জুৱেলাৰী হ'ব, আৰু কেছ পইচা 25-26 হাজাৰ এনেকুৱা হ'ব তাতে সেইখিনি। গুৱাহাটীত পুনৰ জব্দ কৰা হৈছে নকল সোণ। গুৱাহাটী ৰেল ষ্টেচনত নকল সোণৰ সৈতে আটক কৰিছে বহিৰাজ্যৰ দম্পতীক। ধৃত দম্পতীৰ ঘৰ হৈছে ঝাৰখণ্ডত। ৰাজধানী এক্সপ্ৰেছেৰে ঝাৰখণ্ডলৈ সৰবৰাহৰ চেষ্টা কৰিছিল নকল সোণখিনি। মংগলদৈৰ পৰা নকল সোণ লৈ ক্ৰয় কৰি মংগলদৈৰ পৰা তেওঁলোকে আনিছিল ঝাৰখণ্ডৰ দম্পতীয়ে, আৰু তেওঁলোক ইতিমধ্যে জালত পৰিছে। মানকাছৰ ভাৰত বাংলা সীমান্তত BSFৰ গুলীচালনা। BSFৰ গুলীত নিহত হ'ল এজন চোৰাং গৰু সৰবৰাহকাৰী। গুলীত নিহত হোৱা চোৰাং গৰু সৰবৰাহকাৰীটো মানকাছৰ থানাৰ এলেকাৰ চৰ কুকুৰমৰা অঞ্চলৰ শাহিনুৰ ইছলাম। নিশা বাংলাদেশলৈ চোৰাংকৈ গৰু সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিল অন্ধকাৰৰ সুযোগ লৈ, আৰু BSFএ গুলীচালনা কৰিছিলে। তাৰ সেই গুলীচালনাতে সেই গুলীত BSFৰ মৃত্যু ঘটিছে শাহিনুৰৰ। নিহত চোৰাং গৰু সৰবৰাহকাৰীটোৰ পৰা দুটাকৈ গৰু, লগতে টৰ্চ লাইট, দা আৰু মাছ মৰা সামগ্ৰী কিছু জব্দ কৰিছে BSFএ। মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ধুবুৰী অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰি মৃতদেহ সম্প্ৰতি ঘটনাটো কেন্দ্ৰ কৰি কুকুৰমৰা অঞ্চলত এটা চাঞ্চল্যকৰ পৰিৱেশৰ সৃষ্টি হৈ আছে। যোৱা ৰাতি আচলতে কৰ্তব্যৰত অৱস্থাত থকা যিসকল BSF জোৱান ভাৰত বাংলাদেশ সীমান্তত থাকে, তেখেতলোকৰ পহৰাৰ সময়ত চোৰাং গৰু সৰবৰাহৰ লগত জড়িত এজন ব্যক্তি BSFৰ গুলীত নিহত হৈছে। আৰু মানকাছাৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ৰ খবৰ ভিত্তিত মই এই অঞ্চললৈ আহোঁ, আৰু স্পটত আহি দেখা পাওঁ এজন ব্যক্তি পোৱা গৈছে মৃত অৱস্থাত। পোষ্টমৰ্টমৰ বাবে ইতিমধ্যে সেই ডেড বডি প্ৰেৰণ কৰা গৈছে, ইনকুৱেষ্টৰ সকলো কাম কৰা হৈছে। আৰু তাৰ লগতে দেখা গৈছে যে এই যোৱা ৰাতি ঘটনাৰ সম্পৰ্কত জড়িত দুটাকৈ গৰু পোৱা গৈছে, আৰু লগত বিভিন্ন সা সামগ্ৰী পুলিচৰ তৰফৰ পৰা জব্দ কৰা হৈছে। মেৰাপানীত ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী গ্ৰেপ্তাৰ কৰা হৈছে। লাকী বন্ধন নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ মুখ্য পৰিচালক সিৰাজ উদ্দিন আলী গ্ৰেপ্তাৰ কৰিছে। ধৃত সিৰাজ উদ্দিনৰ ঘৰ হৈছে ধুবুৰীত। মেৰাপানীৰ চলং পথাৰত লাকী বন্ধনৰ মুখ্য শাখা খুলি ঋণ দিয়াৰ নামত বিভিন্নজনৰ পৰা আত্মসাত কৰিছিল লক্ষাধিক টকা। ধুবুৰীৰ সিৰাজ উদ্দিনৰ বিৰুদ্ধে তামোলপুৰতো ৰুজু হৈ আছে গোচৰ। তামোলপুৰত ধন আত্মসাত কৰি পলাই আহি মেৰাপানীত বাহৰ পাতিছিল সিৰাজ উদ্দিনে। তামোলপুৰৰ গোচৰৰ ভিত্তিতে প্ৰবঞ্চক সিৰাজ উদ্দিনক গ্ৰেপ্তাৰ কৰি এতিয়া তদন্ত আগবঢ়াই নিছে আৰক্ষীয়ে। ফিক্স কৰিলোঁ 15,000, 15,000 টকা ফিক্স কৰিলে 1,00,000 দিয়ে বোলে। 15 ফিক্স কৰিছোঁ, আকৌ মানে ঘৰৰ নামত 2,000-2,300 টকা এটা খুলিছোঁ, আকৌ ফিক্স কৰিবলৈ এটা কি ছেভিংছ খুলিব লাগে 1,100 টকা দিছোঁ। তাৰমানে এনেকৈ বহুত মানুহে খুলিছে, ইয়াত মানে 1,00,000 টকা অন্ততঃ মানুহে খুলিছে। কিমান মানুহে খুলিছে একজেক্টটো ক'ব নোৱাৰি, প্ৰায় 1,00,000 টকা হৈছে লেনদেন হৈ গৈছে। আচলতে আমিতো আমি বিৰোধিতা কৰিছোৱেই, আমি সচেতন ব্যক্তিয়ে, কিন্তু বেংকৰ কথা আমি ভিতৰৰ কথা নাজানো নহয়। কিবা কাগজ দেখুৱাইছে, চাৰ্টিফিকেট দেখুৱাইছে, কি কি চাৰ্টিফিকেট দেখুৱাইছে, চাৰ্টিফিকেট ভুলেই নে শুদ্ধই নে, ইতিমধ্যে গম পাইছোঁ যে আজি মই ওচৰলৈ নিজে ফোন কৰিছোঁ যে শুনি পানে, তেওঁ কৈছে যে ওচৰে কৈছে যে এইটো ফলচ হয়, এইটো তেওঁ মানে এৰেষ্ট কৰা হৈছে। আৰু বোলে তেওঁ তামোলপুৰৰ পৰাও 50,00,000 নে কিমান পইচা এনেকৈ কোম্পানী খুলি মানে মাৰি আনিছে বুলি কৈছে। এতিয়া মই হয় নহয় নাজানো, কিন্তু যিয়ে কি নহওক মানে কথা হ'ল কি, আমাৰ যে দৰিদ্ৰ মানুহবিলাকে আচলতে দিন ডেইলি দৈনিক মানে কষ্ট কৰি কষ্ট মাটিৰ ঘাম মানে কপালৰ ঘাম মাটিত পেলাই এনেদৰে যে পইচা ধৰিছে, পইচা বোলো যে এনেকৈ মাৰি নিছে, যে আমাৰ দুখীয়া মানুহবোৰৰ পৰা এনেকৈ মাৰি নিয়াটো বৰ আচলতে দুখ লাগিছে। যে মোৰতো গ'লেই 18,000, কিন্তু মোৰ নিচিনা কিমান 80,000 ফিক্স ডিপজিট কৰিছে বোলে। ইয়াত গোসাইগাঁৱত চোৰাং গৰু ভৰ্তি বাহন জব্দ কৰিছে। শিমলু টাপু আৰক্ষীয়ে জব্দ কৰিছে দুখন চোৰাং গৰু ভৰ্তি বলেৰ' পিকআপ ভেন। 10টা চোৰাং গৰু উদ্ধাৰৰ লগতে আৰক্ষীয়ে আটক কৰিছে এজনক। আৰক্ষীয়ে জব্দ কৰা বাহন দুখনৰ নম্বৰ AS176C6596 আৰু আনখন হৈছে AS17C7688। কাৰ্টনত তলত লুকুৱাই আনিছিল চোৰাংকৈ গৰু। অত্যন্ত নতুন নতুন কৌশল ল'বলৈ আৰম্ভ কৰিছে চোৰাং গৰু সৰবৰাহকাৰীয়ে। চোৰাং গৰু সৰবৰাহৰ অভিযোগত শ্বহীদুৰ ৰহমান নামৰ এজন চালকক আটক কৰিছে, যদিও আনজন চালক কিন্তু অন্ধকাৰৰ সুযোগ লৈ পলায়ন কৰে। ধৃত শ্বহীদুৰৰ ঘৰ ধুবুৰীৰ বালাজানত। পশ্চিমবংগৰ ধুবুৰীৰ পৰা বঙাইগাঁৱৰ শালমৰা গৰু বজাৰলৈ কৌশলেৰে সৰবৰাহৰ চেষ্টা কৰিছিল চোৰাংকৈ নিয়াই গৰুকেইটা। ইয়াৰে সৈতে বিদায় লওঁ, নমস্কাৰ।